অত্যন্ত বেয়া দিন পৰিছে নেকি বিজেপিৰ? বন্ধ দুৱাৰ পুনৰ কিয় খুলিলে বিজেপিয়ে? সঁচাকৈ ৰাম মন্দিৰে নাটানিলে নেকি পৰ্যটকক? বহু প্ৰতীক্ষিত ৰাম মন্দিৰত বিগত 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা হ'ল। প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ আগৰে পৰাই দেশত এক ৰামময় পৰিৱেশৰ সৃষ্টি হৈছিল। সমগ্ৰ অযোধ্যাৰ লগতে দেশখনতেই প্ৰাচীন ৰামৰাজ্যৰ প্ৰভাৱ পেলাবলৈ চেষ্টা কৰিছিল শাসকদলে। সেই অনুসৰি বিগত 22 জানুৱাৰীত প্ৰায় 7,000 বিশিষ্ট অতিথিৰ সন্মুখত প্ৰাণ প্ৰতিষ্ঠা কৰা হৈছিল ৰাম মন্দিৰৰ। ৰাম মন্দিৰক লৈ দেশৰ পৰ্যটন উদ্যোগ উজ্বলি উঠিব বুলি ভবা হৈছিল। আনকি খ্ৰীষ্টান ধৰ্মাৱলম্বীৰ পবিত্ৰ স্থান জেৰুজালেম আৰু ইছলাম ধৰ্মাৱলম্বীসকলৰ পবিত্ৰ স্থান মক্কাতকৈও অযোধ্যাত অধিক লোকৰ সমাগম হ'ব বুলি ধাৰণা কৰিছিল চৰকাৰে। কিন্তু বাস্তৱ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ লগতে বিজেপি দলৰ যৎপৰোনাস্তি চেষ্টাৰ পিছতো অযোধ্যাৰ ৰাম মন্দিৰ নিৰ্মাণেও যেন বিজেপিক নিষ্কণ্ট কৰিব পৰা নাই। তদুপৰি ৰাম মন্দিৰক লৈ দেশত ৰামময় পৰিৱেশৰ সৃষ্টি কৰিব বিচাৰিলেও দক্ষিণ ভাৰত, পশ্চিমবংগ, উৰিষ্যা আদিৰ পৰা ৰাম মন্দিৰলৈ যিমান ভক্তৰ লানি লাগিব লাগিছিল সিমান নালাগিল, যাক লৈ হতাশ হৈছে বিজেপি। সেয়েহে ইটোৰ পিছত সিটো কৌশল প্ৰয়োগ কৰা পুনৰ আৰম্ভ কৰিছে বিজেপিয়ে। বিগত কেইটামান দিনত হঠাৎ বিজেপিয়ে সলনি কৰিছে ৰণকৌশল। সেই অনুসৰি বিহাৰৰ মিত্ৰজোঁটৰ চৰকাৰৰ পতন ঘটোৱা, মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ গুৰুকৰ্পুৰী ঠাকুৰক ভাৰত ৰত্নৰে সন্মানিত কৰা আদিৰ দৰে কৌশল অৱলম্বন কৰিবলগীয়া হৈছে বিজেপিয়ে। বিজেপিৰ বাবে বিহাৰৰ ৰাজনীতি আছিল এক প্ৰকাৰৰ মূৰৰ কামৰণি। বিহাৰত বিৰোধী মিত্ৰজোঁটৰ চৰকাৰ চলাৰ পিছৰে পৰা হৃদস্পন্দন বাঢ়িছিল বিজেপিৰ। বিহাৰৰ মুঠ লোকসভাৰ আসনৰ 40খনৰ 39খনেই আছিল NDA মিত্ৰজোঁটৰ। বিজেপি নিশ্চিত আছিল যে ৰাষ্ট্ৰীয় জনতা দল, কংগ্ৰেছ আৰু জনতা দল ইউ একেলগে মিত্ৰজোঁটত অৱতীৰ্ণ হৈ নিৰ্বাচনী ৰণত নামিলে প্ৰায় 80 সংখ্যক আসন গুচি যাব বিৰোধীলৈ, যিটো বিষয়ক লৈ অত্যন্ত চিন্তিত হৈ আছিল বিজেপি। কিন্তু শেহতীয়াকৈ নীতিশ কুমাৰৰ চৰকাৰ ভংগ কৰি পুনৰ মিত্ৰতালৈ অহাৰ পিছতেই কিছু পৰিমাণে সম্বিত আহিছে বিজেপিৰ। তদুপৰি দেশৰ হিন্দু ভোটাৰৰ মাজত আৱেগ সৃষ্টিৰ বাবে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰিছিল যদিও দেশৰ মুদ্ৰাস্ফীতি, মূল্যবৃদ্ধি, কৰ্মসংস্থাপনহীনতাত জুৰুলা জনতাই বিজেপিৰ কৰ্মকৰ্তাৰ হেঁচাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা চাকি জ্বলালে যদিও, কিন্তু নিজৰ জীৱন যাপনৰ ক্ষেত্ৰত দেখা দিয়া 101 সমস্যাৰ বাবে বিজেপিৰ ৰাম মন্দিৰক লৈ সৃষ্টি কৰা পৰিৱেশৰ লগত একাত্ম হ'ব পৰা নাই। News Desk Report, The CrossCurrent.